Hello everyone. Hello everyone. Welcome back to my YouTube channel Ultimate Assam. So আজি আমি এই ভিডিঅ'টোত এইচএস second year mathematics exercise 7.3, that is indefinite integration or আমি যিকেইটা ৰিমেইনিং প্ৰব্লেম আছিলে সো সেই ৰিমেইনিং প্ৰব্লেমবোৰৰ কিছু পৰিমাণে আমি প্ৰব্লেম আমি সলভ কৰিম, ঠিক আছে। সো এটা ভিডিঅ'তে গোটেইখিনি কুৱেশ্যন সলভ কৰিবৰ বাবে প্ৰব্লেম হয়, গতিকে মই পাৰ্ট ৱাইজ পাৰ্ট 1 মই অলৰেডি আপলোড কৰিছোঁ, পাৰ্ট 2 আজি আপলোড কৰিম। এণ্ড যদি আৰু কিছু প্ৰব্লেম ৰখি যায় তেনেহ'লে আমি পাৰ্ট 3 সেই প্ৰব্লেমবোৰ আমি কণ্টিনিউৱাছলি আমি সলভ কৰিম, ঠিক আছে। আৰু যিসকল ষ্টুডেণ্টে তোমালোকে ভিডিঅ'ছবোৰ চাই আছা, নতুনকৈ যিসকলে এই চেনেলটোত এণ্টাৰ কৰিছা, তো তেওঁলোকক মই ছাজেষ্ট কৰিম তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, ঠিক আছে। আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে নতুন ভিডিঅ'ছবোৰৰ ন'টিফিকেশ্যনছবোৰ পোৱাত যাতে তোমালোকৰ পলম নহয়। ভিডিঅ'ছবোৰ পোৱাৰ লগে লগে মই আপলোড কৰাৰ লগে লগে তোমালোকে সোনকালে পাই যোৱা আৰু ভিডিঅ'ছবোৰ চাব পাৰা। আৰু যদি কিবা কুৱেৰি থাকে তেনেহ'লে তোমালোকে যিটো কমেণ্ট ছেকশ্যন হয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি তোমালোকৰ ডাউটবোৰ সুধিব পাৰা, ঠিক আছে। লেটছ ষ্টাৰ্ট উইথ কুৱেশ্যন নম্বৰ কুৱেশ্যন নম্বৰ 7 হয়। তো আজি এই ভিডিঅ' ছেশ্যনটোৰ আজি কুৱেশ্যন নম্বৰ ফাৰ্ষ্ট কুৱেশ্যন হয়। তো কুৱেশ্যনটো কি হয় তোমালোকে চোৱা, sin 4x ইনটু cos sin কি দিয়া আছে 8x, এই যিটো কুৱেশ্যন হয় এই কুৱেশ্যনটো আমি সলভ কৰিম। এতিয়া চোৱা, আমাক ইয়াতে কি দিয়া আছে এই কুৱেশ্যনটোত, আমাক দুটা ট্ৰিগোনমেট্ৰিক ফাংচনৰ প্ৰডাক্ট দিয়া আছে আৰু ইয়াৰ আমি কি কৰিব লাগে, ইণ্টিগ্ৰেশ্যন কৰিব লাগে এতিয়া, ঠিক আছে। এই প্ৰব্লেমটো আমি সলভ কৰিম। এতিয়া এটা ষ্টেণ্ডাৰ্ড আমি আইডেণ্টিটি জানো, উই ন' ডেট এটা ষ্টেণ্ডাৰ্ড ট্ৰিগোনমেট্ৰিক আইডেণ্টিটি আছে। সেই আইডেণ্টিটিটো হৈছে কি, যে sin a ইনটু sin b ইকুৱেল টু কি হয়, হাফ অফ cos a plus b মাইনাছ cos a minus b, ঠিক আছে, cos a minus b। এই যিটো আইডেণ্টিটি হয় এই আইডেণ্টিটিটোৰ সহায়ত আমি কি কৰিম, এই প্ৰব্লেমটো সলভ কৰিম। এতিয়া চোৱা, ইয়াতে যিটো ইণ্টিগ্ৰেশ্যন দিয়া আছে, ইয়াতে sin 4x আমি যদি a বুলি ধৰোঁ আৰু 8x যদি আমি b বুলি ধৰোঁ, ঠিক আছে, তেতিয়াহ'লে sin 4x ইনটু sin যিটো 8x হয়, এই 8xৰ ভেলুটো হ'ব হাফ cos a plus b, a means 4x plus b means 8x minus cos a minus b means কিমান হ'ব, 4x minus 8x। ইয়াৰ পৰা যদি আমি ভেলুটো ফাইণ্ড আউট কৰিলোঁ, আমি কিমান পাম, হাফ অফ cos 12x দেন মাইনাছ cos কিমান পাম আমি, মাইনাছ 4x। আৰু তোমালোকে জানা cos অফ মাইনাছ থিটা ইকুৱেল টু কিমান হয়, cos থিটা হয়। গতিকে ইয়াতে আমি কিমান পাম, হাফ অফ cos 12x মাইনাছ হাফ অফ cos আমি 4x পাম, ঠিক আছে। এতিয়া আমি ইণ্টিগ্ৰেশ্যন যদি সলভ কৰোঁ, ইণ্টিগ্ৰেশ্যন sin 4x ইনটু sin 8x ইনটু dx, ইয়াৰ ভেলুটো কিমান পাম, তোমালোকে দেখিছা, এই ভেলুটো আমি অলৰেডি উলিয়াই ৰাখিছোঁ। তো কিমান পাম, হাফ অফ ইণ্টিগ্ৰেশ্যনটো ছেপাৰেট হৈ যাব, ইণ্টিগ্ৰেশ্যন হাফ অফ cos 12x ইনটু dx মাইনাছ হাফ অফ ইণ্টিগ্ৰেশ্যন cos 4x ইনটু dx, ঠিক আছে। ইয়াৰ পৰা আমি কি পাম, আমি এটা ইণ্টিগ্ৰেশ্যনৰ ফৰ্মুলা জানো, ইণ্টিগ্ৰেশ্যন cos mx ইনটু dx ইকুৱেল টু কিমান হয়, sin mx ডিভাইডেড বাই m প্লাছ c হয়। এই ফৰ্মুলাটো যদি ইউজ কৰোঁ, ইয়াতে 1/2 ইনটু কিমান হ'ব, 1/12 sin 12x মাইনাছ 1/2 ইনটু cos 4xৰ ইণ্টিগ্ৰেশ্যন cos 4x ইনটু dxৰ ভেলুটো কিমান হয়, 1/4 কি হ'ব, ইয়াতে কিমান পাবা তোমালোকে, sin 4x, ঠিক আছে, প্লাছ c হ'ব। আল্টিমেটলি ইয়াৰ যদি অলপ চিম্প্লিফাই কৰি ইয়াৰ পৰা কিমান পাম, 1/24 sin 12x minus 1/8 sin 4x plus c পাবা। দিছ ইজ দ্য ৰিকুৱাৰ্ড আনচাৰ ফৰ দিছ প্ৰব্লেম, ঠিক আছে। আই হোপ তোমালোকে ক্লিয়াৰলি বুজি পাইছা। আৰু এই যিটো চেপ্টাৰ হয় এক্সাৰচাইজ 7.3 আমি বেচিকেলি যিবোৰ ইম্পৰ্টেণ্ট ট্ৰিগোনমেট্ৰিক্স আইডেণ্টিটিজ আছে, সেই আইডেণ্টিটিজবিলাক ইউজ কৰি পেলাই আমি কি কৰিম, যিবোৰ আমাক গিভেন কুৱেশ্যন দিয়া আছে, সেই কুৱেশ্যনছবোৰ সলভ কৰিম, ঠিক আছে। লেটছ মুভ টু দ্য নেক্সট কুৱেশ্যন, এণ্ড ডেট ইজ কুৱেশ্যন নম্বৰ 8।
আৰু যদি কিবা ডাউট থাকে তোমালোকক মই কৈছোৱে তোমালোকে ডাউটবোৰ সুধিবলৈ নাপাহৰিবা সো যিমানেই ডাউটবোৰ ক্লিয়াৰ কৰিবা সিমানেই তোমালোকৰ কনসেপ্টবিলাক ভালকৈ ডেভেলপ হ'ব আৰু যিমান পাৰা সো কোৱেশ্চনছবিলাক নিজে সলভ কৰিবলৈ ট্ৰাই কৰিবা সো আৰু যিবোৰ নোৱাৰা সেইবোৰ হয় হেল্প ল'ব লাগে সদায় তেতিয়া কি হয় সো ক্ৰিয়েটিভিটি লেভেলটো বাঢ়ি যায় আৰু নিজৰ ফালৰ পৰা ফাৰ্ষ্ট এফৰ্টটো দিবই লাগে সো এফৰ্টটো দিলে তোমালোকে বস্তুবোৰ ভালকৈ শিকিবলৈ তোমালোকে পাৰিবা ঠিক আছে সো নেক্সট যেটো কোৱেশ্চন হয় সো সেই কোৱেশ্চন নম্বৰটো হৈছে কোৱেশ্চন নম্বৰ 8 সো ইয়াত দিয়া আছে 1 minus cos x integration 1 minus cos x divided by 1 plus cos x into dx সো এইটো এটা প্ৰবলেম আমি সলভ কৰিম উইথ দা হেল্প অফ সাম trigonometric results ঠিক আছে আইডেন্টিটিজ কিছুমানৰ ইউজ কৰিম সো we know that আমি কিছুমান trigonometric results জানো we know that আমি কি জানো যে 1 minus cos twice x ৰ ভ্যালুটো আমি জানো কি 2 sin square x সো ইয়াৰে হাফ এংগল ফৰ্মুলাটো কি হয় সো 1 minus cos x equal to কিমান হয় 2 sin square x by 2 again 1 plus cos twice x ৰ ভ্যালুটো কিমান হয় তোমালোকে জানা সো 2 cos square x আৰু ইয়াৰে যেটো হাফ এংগল ফৰ্মুলা হয় 1 plus cos x equal to কি হয় 2 cos square x by 2 সো এই ফৰ্মুলাটো যদি ইউজ কৰো সো আমি ইয়াতে কিমান পাম ইন্টিগ্ৰেশন 1 minus cos x divided by 1 plus cos x into dx equal to আমি কিমান পাম ইন্টিগ্ৰেশন এতিয়া সোয়া 1 minus cos x ৰ ভ্যালুটো তোমালোকে দেখি আছা সো 2 কিমান লিখিব পাৰো 2 sin square x by 2 so divided by 1 plus cos x ৰ ভ্যালুটো তোমালোকে দেখি আছা ইয়াতে কিমান লিখিম so 2 cos square x by 2 into dx so ইয়াৰ পৰা তোমালোকে 2 to cancel কৰা so ultimately কিমান পাবা ইন্টিগ্ৰেশন so 10 square x by 2 into dx এটা সোয়া আমি এটা ফৰ্মুলা জানো সো আমি ক্লাস 19 তে আমি পঢ়িছো সো সেই ফৰ্মুলাটো হৈছে কি sec square x minus tan square x equal to কিমান হয় 1 হয় তো ইয়াৰ পৰা আমি tan square x ৰ ভ্যালুটো উলিয়াই লব পাৰো সো কিমান হ'ব sec square x minus 1 হয় তো ইয়াত যদি আমি সেই ভ্যালুটো প্লাগ ইন কৰো সো ইয়াৰ পৰা আমি কিমান পাম সো ইন্টিগ্ৰেশন tan square x by 2 dx ৰ ভ্যালুটো আমি কিমান পাম sec square integration sec square x minus 1 into dx এতিয়া যদি আমি ইয়াক ইন্টিগ্ৰেট কৰো কিমান পাম ইন্টিগ্ৰেশন sec square x ইন্টিগ্ৰেশন তো সেপাৰেট কৰিলো ইন্টিগ্ৰেশন dx এটা সো ইন্টিগ্ৰেশন sec square ইয়াতে x by 2 আহিব ৰাইট হাফ এংগল আছিল তো ইন্টিগ্ৰেশন sec square x by 2 dx ৰ ভ্যালুটো আমি জানো tan x by 2 again ইন্টিগ্ৰেশন dx ৰ ভ্যালুটো কিমান হ'ব x to plus c আহিব so this is the required answer ঠিক আছে I hope তোমালোকৰ ক্লিয়াৰ হৈছে কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাব পাৰা সো আমি ফার্স্ট যেটো প্ৰবলেম হয় আমি সলভ কৰিলো ঠিক আছে সো ইয়াতে এটা কথা ৰখি গৈছে এক সেকেন্ড ঠিক আছে সো মই কমন এটা স্লাইড মাইনৰ মিস্টেক হৈছে সো হি মিস্টেকটো মই কাৰেক্ট কৰি দিও ঠিক আছে সো মিস্টেকটো ক'ত হৈছে যে ইয়াতে ইন্টিগ্ৰেশন sec square x dx equal to আমি কি পাও 10x পাও ঠিক আছে ইয়াতে কি আছে ইন্টিগ্ৰেশন sec square x by 2 আছে গতিকে এটা সাবস্টিটিউশন ইউজ কৰিম সো লেট x by 2 equal to আমি t পুট কৰো সো ইয়াতে পৰা কিমান পাম dx equal to 2 dt সো এই ফার্স্ট ইন্টিগ্রেশন যদি পুট করি ইয়াৰ পৰা আমি কিমান পাম ইন্টিগ্রেশন sec square t into 2 dt আৰু সেকেন্ড ইন্টিগ্রেশনৰ ভ্যালুটো জানাই x plus c এটা আহি আছে ইন্টিগ্রেটিং কনস্ট্যান্ট তো ইয়াৰ পৰা তোমালোকে কিমান পাবা 2 ইন্টিগ্রেশন sec square t বুলি কোৱাৰ লগে লগে তোমালোকে কিমান পাবা 10 t পাবা minus x plus c পাবা এতিয়া তোমালোকে জাস্ট t ভ্যালুটো পুট কৰি দিয়া t ভ্যালুটো আমি গম পাইছোই সো কি বুলি ধৰিছিলো x by 2 গতিকে ইয়াৰ পৰা আমি পাম 210 x by 2 minus x plus c so this is the required answer ঠিক আছে যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবলৈ নাপাহৰিবা আকৌ এবাৰ মই তোমালোকক ৰিকুৱেষ্ট কৰিছো যি সকলে ভিডিওবোৰ চাই আছে নতুনকে তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিবা ঠিক আছে so let's move to the next question so next question to হৈছে question number 9 আৰু question number 9 ত কি দি আছে আমি ফার্স্ট চাই লম তো question number 9 ত দিয়া আছে কি so question number 9 in question number 9 integration cos x so 1 plus divided by 1 plus cos x into dx এটি এই প্রবলেমটো আমি সলভ কৰিম against with the help of some trigonometric important trigonometric identities so we know that so আমি কি জানো যে cos twice x equal to আমি জানো কি cos square x minus sin square x right এতিয়া সোয়া cos twice x equal to cos square x minus sin square x হয় এতিয়া সোয়া cos হাফ এংগল যদি ফর্মুলা লগাও cos x কিমান হ'ব so cos x square x by 2 minus sin square
x by 2 হ'ব right again 1 plus cos twice x of value to আমি জানো কি 2 cos square x ইয়াৰ যদি হাফ এংগল ফৰ্মুলাটো চোৱা তো 1 plus cos x কি হয় তোমালোকে জানা সো 2 cos square x by 2 সো এই ফৰ্মুলা স্কিটবোৰ অলৰেডি আমি এছএছ আমি ফাৰ্স্ট ইয়াৰত পঢ়িছো আৰু তোমালোকে ফৰ্মুলাবোৰ মনত ৰাখিব লাগিব তেতিয়া এই প্ৰবলেমবোৰ ইজিলি সলভ কৰিব পাৰিবা সো ইন্টিগ্ৰেশন cos x divided by 1 plus cos x into dx সো ইয়াৰ ভ্যালুটো কিমান হ'ব সো ইন্টিগ্ৰেশন cos x ৰ ভ্যালুটো আমি দেখিছো কি হয় আছে cos square x by 2 minus sin square x by 2 so divided by 1 plus cos x ৰ ভ্যালুটো দেখি আছে কি হয় আছে 2 cos square x by 2 এটা আমি কি কৰিম যে এই ওপৰৰ যে নিউমাৰেটৰ যেটো ভ্যালু হয় তাক আমি 2 cos square x by 2 ৰে সো ইন্ডিভিজুয়াল টাৰ্মক আমি ডিভাইড কৰিম সো ইয়াৰ পৰা আমি কিমান পাম সো হাফ into dx আহিব দেন মাইনাস 2 cos square x x square 2 cos square x by 2 ৰে যদি sin square x by 2 আমি ডিভাইড কৰো সো what we will have সো আমি ইয়াতে পাম কি সো হাফ এটা বাহিৰত ৰাখিব being a constant term তো আমি ইয়াৰ পৰা পাম কি tan square x by 2 into dx ঠিক আছে সো ইয়াৰ পৰা আমি কিমান পাম হাফ into x minus half into এটা সো tan square x by 2 আমি যদি এই ফৰ্মুলাটো ইউজ কৰো sec square x minus tan square x equal to যদি 1 ফৰ্মুলা ইউজ কৰো ইয়াৰ পৰা আমি কিমান পাম সো tan square x by 2 ভ্যালু পাম আমি কি sec square x by 2 minus 1 into dx ঠিক আছে সো ইয়াৰ পৰা আমি কিমান পাম half into x minus half into integration sec square x by 2 minus minus plus half into dx again ঠিক আছে সো ইয়াৰ পৰা যদি আমি ইন্টিগ্ৰেশন কৰো সো ইয়াতে এটা সাবস্টিটিউশন ইউজ কৰিম let t কোড আমি কি ধৰি লম x by 2 সো দুইফালে যদি ডিফাৰেন্সিয়েট কৰো with respect to t আমি কি পাম dx equal to 2 dt ঠিক আছে তো উপৰখিনি ইৰেজ কৰিছো সো ইয়াৰ পৰা আমি কি পাম সো ইন্টিগ্ৰেশনটো আমি ফাইনালি আমি কি পাম গৈ সো ইন্টিগ্ৰেশন cos x divided by 1 plus cos x equal to কিমান হ'ব সো এই সাবস্টিটিউশনটো যদি লৈ লও ইয়াত কিমান পাম আমি half into x plus সো ইয়াৰ ভ্যালুটো কিমান হ'ব half into integration dx ৰ ভ্যালুটো কিমান হ'ব half into x হ'ব সো ফাইনালি এই ইন্টিগ্ৰেশনটো কাম বাকি আছে তো ইয়াত আমি সাবস্টিটিউশনটো ইউজ কৰিলে half into কি হ'ব integration sec square t into 2 dt হ'ব ঠিক আছে তো half into x কিমান হ'ব x হ'ব a2 to লগত a2 to cancel যাব তো integration sec square t dt কিমান হ'ব tan t plus c আহিব ইন্টিগ্রেটিং কনস্ট্যান্ট আহিব সো x minus tan t means কিমান হ'ব t ভ্যালুটো আমি দেখিছো অলৰেডি সো t ভ্যালুটো কিমান হয় x by 2 ঠিক আছে সো x by 2 পুট কৰি দিয়া সো plus c so this will be the required answer ঠিক আছে so in this way we can deal with this kind of problem so question number 9 হৈ গল so question number 10 ত যাও এতিয়া তো এই চ্যাপ্টাৰটো তোমালোকে ফাৰ্স্ট ইয়াৰ যিবোৰ ট্ৰিগোনোমেট্ৰিক ফৰ্মুলা পাইছিলা সো সেই ফৰ্মুলাস বিলাক ইয়াতে বহুত দৰকাৰ হ'ব সো গটিকে তোমালোকক মই কয়বাৰ কৈছো তোমালোকে ফাৰ্স্ট ইয়াৰ যিবোৰ ফৰ্মুলা আছে সেই ফৰ্মুলাবোৰ তোমালোকে ভালকে চাই লবা মনত ৰখাই লবা দেন এইবোৰ প্ৰবলেম ইজিলি উইথিন এ শৰ্ট টাইম তোমালোকে সলভ কৰিব পাৰিবা তো কোৱেশ্চন নম্বৰ 10 টো এটা ইম্পৰ্টেন্ট প্ৰবলেম হয় সো ইয়াত কি দি আছে সো ইন্টিগ্ৰেশন sin to the power 4x into dx সো এই প্ৰবলেমটো আমি সলভ কৰিব লাগে ঠিক আছে তো ইন্টিগ্ৰেশনটো আমি কেনেকৈ সলভ কৰিম সো যেতিয়া তোমালোকে ফাৰ্দাৰ ষ্টাডি কৰিবা হায়াৰ ষ্টাডি কৰিব পাৰিবা তেতিয়া তোমালোকে হায়াৰ ষ্টাডি কৰোতে তোমালোকে এইবোৰ প্ৰবলেম উইদিন এ শৰ্ট টাইম কৰিবৰ বাবে কিছুমান ৰিডাকশন ফৰ্মুলা আছে সো সেই ফৰ্মুলাবোৰৰ জৰিয়তে তোমালোকে এইবোৰ প্ৰবলেম সলভ কৰিব পাৰিবা বাট নাও তো আমি উইথ দা হেল্প অফ আমি যিবোৰ ট্ৰিগোনোমেট্ৰিক ফৰ্মুলাস পাইছো সো সেই তাৰ জৰিয়তে আমি এইবোৰ সলভ কৰিম সো ইন further studies so you can take the help of reduction formula to solve this kind of integration okay so আমি কি কৰো so sin is a from ইয়াৰ so directly আমি sin to the power 4x ক আমি ইন্টিগ্ৰেট কৰাৰ বাবে কোনো ধৰণৰ ফৰ্মুলা নাই কিন্তু আমি with the help of certain trick আমি এই প্ৰবলেমবোৰ আমি সলভ কৰিব পাৰো so sin to the power 4x so আমি স্প্লিট কৰি কেনেকৈ লিখিব পাৰো so sin square x into sin square x so এনেকৈ লিখিব পাৰো ঠিক আছে এতিয়া চোৱা আমি 1 minus cos twice x of ভ্যালুটো কি জানো তো 2 sin square x বুলি জানো so sin square x of ভ্যালুটো কিমান হ'ব so 1 minus cos twice x divided by 2 হ'ব তো ইয়াত যদি আমি পুট কৰো so ইয়াৰ পৰা আমি কিমান পাম so 1 minus cos twice x sin square x ৰ জায়গাত যদি আমি পাটো 1 minus cos twice x divided by 2 into কি লিখিম so again 1 minus cos twice x
divided by 2 লিখিম so ইয়াৰ পৰা আমি ফাইনালি কিমান পাম so 1 minus cos twice x whole square divided by আমি 4 পাম ঠিক আছে এতিয়া চোৱা এই যেটো নিউমাৰেটৰ টাৰ্ম হয় ইয়াক যদি a minus b whole square ফৰ্মুলাত ভাগো so 1 by 4 into কি হ'ব ব্ৰেকেটৰ ভিতৰত so 1 minus 2ab that means cos 2x 1 minus 2 cos 2x then plus কি হ'ব b square means cos square twice x হ'ব so এখিনলৈকে I hope তোমালোকে বুজি পাইছা এতিয়া চোৱা ইয়াৰ পাছত আমি যদি ফাৰ্দাৰ সিম্পলিফাই কৰি লওঁ সো সিম্পলিফিকেশনটো ফাৰ্স্ট কৰি লওঁ সো 1 by 4 মাইনাস কিমান হ'ব 1 by 2 1 by 4 এর ভিতৰৰ টাৰ্মছ বিলাকক গুটেবিলাককে মাল্টিপ্লাই কৰি দিম সো 1 by 2 কি হ'ব সো 1 by 4 minus 1 by 2 into cos twice x so then 1 by 4 cos square twice x পাম ঠিক আছে এতিয়া চোৱা আমি অন্য এটা ফৰ্মুলা জানো যে 1 plus cos twice x ৰ ভ্যালুটো আমি কিমান জানো তো 2 cos square x বুলি জানো এটা চোৱা 1 plus so 2 cos square x মানে চোৱা তোমালোকে ভালকে মন কৰিবা 2 cos square x মানে জানা কি 1 plus cos twice x এটা 2 cos square twice x যদি উলিওৱা তো এই ফৰ্মুলাটোৰ হেল্প লৈ পেলাই so ইয়াত এংগলটো যদি twice x লোৱা তেতিয়া হলে 2 cos square twice x কি হ'ব 1 plus cos 2x থাকে ন ইয়াতে 2 into 2x 2 into 2x হৈ যাব that means কিমান পাব 1 plus cos তোমালোকে 4x পাব তো এই ফৰ্মুলাটোৰ হেল্প লৈ পেলাই আমি 1 by 4 into cos twice x cos square twice x লিখিব পাৰো এনে ধৰণে তোমালোকে ভালকে মন কৰিবা 1 by 4 minus 1 by 2 cos twice x so plus এটা চোৱা 1 by 4 এটা cos square twice x লিখিব পাৰো এনেকে 1 plus cos 4x divided by আমি লিখিব পাৰো কেনেকে 2 বুলি লিখিব পাৰো ঠিক আছে so ইয়াৰ পৰা তোমালোকে কিমান পাবা 1 by 4 minus 1 by 2 cos twice x 1 by 8 1 4 into 2 1 by 8 হৈ যাব then কিমান হ'ব plus 1 by 8 into cos তোমালোকে 4x পাবা so এইখিনি ভ্যালু পালো আমি sin to the power 4 x ঠিক আছে so এতিয়া চোৱা ফাইনালি আমি ইন্টিগ্ৰেশনটো সলভ কৰিম so finally integration to যদি solve কৰো আমি কিমান পাম sin to the power 4x dx will be equal to so integration 1 by 4 minus so value to লিখি লওঁ 1 by 2 cos twice x plus 1 by 8 plus 1 by 8 cos 4x into dx so integration to আমি separate কৰিম so 1 by 4 plus 1 by 8 তো 1 by 4 plus 1 by 8 আমি কৰি লওঁ কিমান পাম so LCM 8 হ'ব so কিমান হ'ব 2 plus 1 that is 3 by 8 ঠিক আছে তো integration কিমান হ'ব so 3 by 8 minus 1 by 2 cos twice x so plus 1 by 8 কিমান হ'ব cos 4x into dx হ'ব so integration to আমি যদি কৰো আমি যদি ব্র্যাকেট টু ওপেন কৰো ইয়াৰ পৰা কিমান পাম 3 by 8 integration dx minus 1 by half into cos twice x into dx then 1 by 8 integration cos 4x into আমি dx পাম ঠিক আছে সো ইয়াৰ পৰা আমি পাম কি 3 by 8 integration dx কিমান হ'ব x হ'ব minus 1 by 2 cos twice x যদি ইন্টিগ্রেট কৰো আমি কিমান পাম আমি ফর্মুলা জানো integration cos mx dx equal আমি জানো sin mx divided by m so ইয়াৰ পৰা আমি কিমান পাম so sin 2x divided by 2 plus 1 by 8 into cos 4x divided by 4 plus c ঠিক আছে so এতিয়া এই ভ্যালুখিনি যদি আমি লিখি দিও so ভালকে অলপ যদি সিম্পলিফাই কৰি লিখো so আমি কিমান পাম 3 by 8 into x minus 1 by 4 sin twice x plus 1 by 32 cos 4x so it cos নহব sin হ'ব right sin 4x sin 4x plus c ঠিক আছে so this is the required answer so in this way you can solve this kind of problem so আজি এই ভিডিওটোত question number আমি 10 লৈ সলভ কৰিলো আৰু যিটো ৰিমেইনিং প্ৰবলেমছ আছে আমি নেক্সট আমি ভিডিওটোত আমি সলভ কৰিম ঠিক আছে so that's all about for today so thank you for visiting my channel